গ্রেপ্তারি, মাননীয় অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰে নিজে চহী কৰা চুক্তি ভায়লেট কৰি, এয়া জানো ব্ৰিটিছৰ 22 লক্ষ অনাবোৰেই নহয়, অসমৰ সাংঘাতিক গণতন্ত্ৰক সাংঘাতিক ধৰণে এটা বেলেগ ধৰণৰ প্ৰতিক্ৰিয়া চেষ্টা আৰম্ভ কৰিছে। ইয়াতে আমি স্পষ্ট কৰিব খোজো, অবৰ সুৰক্ষা সমিতিয়ে 41খন গাঁও নহয় আৰু 10,000 গাঁও যদি ব্ৰিটিছ যদি বড়ো গাঁও যদি ইয়াত সোমায় আমাৰ ক'ব লগা একো নাই। ইয়াতে তেওঁলোকে যদি কমিশ্যনৰ দ্বাৰা দি বিটিআর চুক্তিমতে যদি গাঁওখিনি যদি 10,000 গাঁও যদি বিটিআর সোমায় আমাৰ ক'ব লগা নাই, কিন্তু বিটিআর চুক্তিৰ এটাই মাত্ৰ দফা অবৰগাঁও কৰ্তনৰ এই দফাটো বাস্তৱিক ক্ষেত্ৰত আমি পাওঁ নাপাওঁ পিছৰ কথা, কিন্তু এটা কথা স্পষ্ট হৈছে যে 2003 চন আৰু 2020 চনত এটা জনগোষ্ঠীক সম্পূৰ্ণ সা সুবিধা দিয়াৰ স্বাৰ্থত আৰু তেওঁলোকৰ ৰাজনৈতিক স্বাৰ্থ সিদ্ধিৰ কাৰণে কিন্তু দৰাচলতে ব্ৰিটিছ চুক্তি হওক বা বিটিআর চুক্তি যে সমাপন হৈছিল তাৰ বাস্তৱিক নমুনা কিন্তু বিটিআর চুক্তিৰ 3.1 দফাটোক কোনো ধৰণৰ দফাৰ কথা নাভাবি চিন্তা কৰি তেওঁ যে একপক্ষভাৱে অগণতান্ত্ৰিকভাৱে কমিশ্যনক ভায়লেট কৰি যে তেওঁ 41খন গাঁও ইয়াতে যে আপোনাৰ যে সমাপন কৰিলে সমাপকত যে কেবিনেটৰ সিদ্ধান্ত লৈছে, আমি অৱৰ সুৰক্ষা সমিতিয়ে স্পষ্টভাৱে টিকা জনাইছোঁ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক যে আপোনাৰ ৰাজনৈতিক স্বাৰ্থ সিদ্ধিৰ কাৰণে এই ব্ৰিটিছত বসবাস কৰা 22 লক্ষ মানুহখিনিক গৰু ছাগলীৰ যি ব্যৱহাৰ আৰম্ভ কৰিছে ৰাজনৈতিক স্বাৰ্থত, ইয়াক কিন্তু আপোনাৰ ৰাজনৈতিক কেৰিয়াৰ কাৰণে কিন্তু ইয়াক কিন্তু ভাল পদক্ষেপ নহয়। আৰু মন কৰিব, আমি এইটো অৱৰ সুৰক্ষা স্পষ্ট কৰিব খোজোঁ, অন্তৰ অৱৰগা কৰ্তন কৰা আৰু ব্ৰিটিছৰ বৰগসমূহৰ ক্ষেত্ৰত যি আমাৰ বিটিআৰ চুক্তি এই দফাটো ভায়লেট কৰি অসমৰ বিজেপি চৰকাৰ শাসনিষ্ঠ বিজেপি চৰকাৰে কেবিনেট সিদ্ধান্ত 41খন ইয়াত সোমাইছে, তাৰ প্ৰতিক্ৰিয়া হিচাপে কিন্তু আমি গুৱাহাটী উচ্চ ন্যায়ালয় আমি দ্বাৰস্থ হ'ম। কাৰণ কিয়, আমি চুক্তি দফাৰ প্ৰত্যেকটা বস্তুৰ ওপৰত নিৰ্ভৰ সংগ্ৰাম আৰু এইবিলাক কাম কৰি গৈছে, কিন্তু কোনোবাই কিবা ৰাজনৈতিক স্বাৰ্থৰ দ্বাৰা দি ৰাজনৈতিক ক্ষমতাৰ দ্বাৰা দি আমাৰ মানুহখিনিক তেওঁলোকে নিয়মভাৱে যিকোনো ক্ষেত্ৰত গৰু ছাগলীৰ নিচিনাক ব্যৱহাৰ কৰি যেতিয়াই যি মন যায় তাৰ লগত চুক্তি কৰি আমাৰ বাৰ বাৰ আমাৰ এটা বেলেগ পৰিৱেশ সৃষ্টি কৰিব, তাত কিন্তু অৱৰোধ সুৰক্ষা সমিতি আৰু এই ব্ৰিটিছৰ 22 লক্ষ বনাব চৰাইদেউ কোকৰাঝাৰ চিৰাং বাক্সা মানস ওদালগুৰি খেৰগাঁও নিচিনা সমষ্টি 7টা সমষ্টি হ'ব গৈ আছে, আকৌ ইয়াৰ কাৰণে বেলেগ প্ৰতিবাদ কৰিব লাগিব নেকি? ইয়াতে বিটিআৰ চুক্তিক ভায়লেট কৰি 41 গাঁও বিটিআৰ সোমাই দিলে, আকৌ পুনৰবাৰ 40টাৰ পৰা 60টা সমষ্টি কৰি কেনে আকৌ পুনৰবাৰ অৱৰোধ সুৰক্ষা সমিতিয়ে আমাৰ ৰাইজকে প্ৰতিবাদ কৰিব লাগিব নেকি? এটা কথাই শেষত কওঁ আপোনালোকক, ব্ৰিটিছৰ 22 লক্ষ অনাব ৰাইজক মই এটা শেষ আহ্বান, যি চৰকাৰৰ আলম লৈ কেনে ব্ৰিটিছত বসবাস কৰা 22 লোক অনাব ৰাইজৰ জাতি মাতি ৰক্ষাৰ স্বাৰ্থত সংগ্ৰামখনৰ ভৱিষ্যত মানুহখিনি ভৱিষ্যত চিন্তা কৰি এই গণ সুৰক্ষা পাতিৰ এই নৱকুমাৰ শৰণে ঘনশ্যাম দাসে এই যে আপোনাৰ তেওঁলোকে মিত্ৰ চৰকাৰ গঠন কৰিছে, আজি আপোনালোকক কৈছো যি চৰকাৰৰ যি মিত্ৰ চৰকাৰ দ্বাৰা দি আমাৰ দাবী আমাৰ অধিকাৰ সাব্যস্ত কৰিব নোৱাৰে, 24 ঘণ্টাৰ ভিতৰত অন্তিমভাৱে আপোনালোক কৈছে আপোনালোকে এই দল পৰিত্যাগ কৰি অৱৰাজ সংগ্ৰামত আপোনালোকে যোগ দিয়ক, অন্যথা সেই অকল দালালকো কৈছো যিসকলে 2020 চনত আৰু 2021 চনত আমাৰ বিটিচিৰ পৰা অৱৰোধ কৰ্তন কৰিব হিমন্ত বিশ্ব শৰ্মা ডাঙৰ বিজেপি চৰকাৰ আৰু ইপিপিএল চৰকাৰে আমাক কথা দিছে আমাক কৰ্তন কৰি এই দালালবিলাক কৈছো সেই সমৰ্থন বা আমাৰ গাঁও কৰ্তন বুলি কৈছে যে সেই অকল যিয়ে ইপিপিএল জিন্দাবাদ বিজেপি জিন্দাবাদ বুলি কৈছে সেই দালালসকলক কৈছো কত গ'ল আপোনালোকৰ অৱৰোধ সুৰক্ষা সমিতিক যে গাঁও কৰ্তন কৰি দিম বুলি বিজেপি আৰু ইপিপিএল কথা দিয়া বুলি আপোনালোকে এই উপ কক্লাবাৰী উপ নিৰ্বাচন আৰু বিধানসভাৰ অৱৰোধ বিৰোধী আমাৰ স্থিতি হৈছে অৱৰোধ সুৰক্ষা নহ'ব সেইসকলে সাৱধানো কৰি দিছোঁ। আৰু ব্ৰিটিছে ৰাইজক এটা অনুৰোধ, যিসকল মানুহে কেৱলমাত্ৰ নিজৰ স্বাৰ্থৰ কাৰণে অৱৰোধ সুৰক্ষা সমিতিৰ নাম লৈ ৰাজনৈতিকভাৱে আমাক এই সাংঘাতিক এটা চক্ৰান্ত পেলাব গৈছে সেইসকল মই আপেই সাৱধান কৰি দিছোঁ, কোনো মানুহক যাতে গাঁও কৰ্তন গাঁও সোমোৱা বাধা মাটি ভূমি অধিকাৰ দিব ইপিপিএলে বিজেপি চৰকাৰে দিব সেইসকল মানুহ চক্ৰচাত নপৰিব, কাৰণ পৰালৈ পুনৰবাৰ 5 বছৰ আমি এই সংগ্ৰামত গুচি যাব লাগিব। শেষত এটা শেষ কথা যে ব্ৰিটিছৰ 22 লক্ষ মই আহ্বান এতিয়া আৰু ঘনশ্যাম দাস গণ সুৰক্ষা পাৰ্টিক চেলেঞ্জ কৰি গৈছো, যি দলে আমাৰ অধিকাৰ কাঢ়ি লৈ যাব খোজে এই দলৰ লগত মিতিৰে কলে আপোনালোকে এটা ভ্ৰষ্টাচাৰী আৰু সুবিধাভোগী চৰিত্ৰখিনি অৱলম্বন কৰিছে। ধন্যবাদ। এই মানুহখিনি কিন্তু কোনো ধৰণৰ তেওঁলোকৰ চেক্ৰিফাইচ নকৰে। মই মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক স্পষ্ট কৰিব খোজো, যি চুক্তিৰ অৱমাননা কৰি আপুনি 41খন বৰগাঁও সোমালে, আপুনিও জানিব লাগে
যে অন্ত ডেলিমিনেশন তাহলে আমার সমষ্টিবিলাক তো আপনি সেটেলি ভেদেলি করিয়ে দিলে। আজি যদি আমি বাঁশকার আমার কোকরাঝার লোকসভা আন্দোলন যে 10-12টা সমষ্টি হয়েছে, আজি মিডিয়ার থ্রুটি স্পষ্ট করব খুঁজো এই ডেলিমিনেশন দাঁড়িয়ে আমার সমষ্টির মেপবিলাক যদি আমি চাম আগন্তুক 15 নভেম্বরত যে আপনার ভোটার তালিকা আমার প্রকাশ পাব, তার আমি স্পষ্ট করলো যে এই ভোটার তালিকাত আমি বাঁশকা এসটি সমষ্টিত পড়ো। আমার সমষ্টির যদি মানচিত্রখান চল, আমি অরুণাচল টাওয়াং বমদিলা যে মেপ এনেকা মেপর ভিতর যত নাকি 13 বেকার রাস্তা আমার মেপবিলাক হেলেবাই গেছে, তৎসত্ত্বেও কিন্তু অবরোহ কমিটিয়ে আমি মাত মতা নাই, স্পষ্ট কথা। গতিকে অবরোহ সুরক্ষা কমিটিয়ে বিটিসিত আপনার অসাংবিধানিকভাবে অগণতান্ত্রিকভাবে যি আমার 22 লক্ষ অনাব রাইজর এই 1 নম্বর দবা থাকা চুক্তিখন তেওঁলোকে যি ভায়োলেট করে কেনে কেবে সিদ্ধান্ত লৈছে অবরোহ সুরক্ষামে স্পষ্টভাবে ধিক্কার আর ধিক্কার আর প্রতিক্রিয়া প্রকাশ করছো। আর আপনার বিজেপি অক বিজেপি যেখানে কর্মী আছে আপনার স্পষ্ট করব খোঁজো যে কিহর স্বার্থ আপনাদের বাঁশকা চিরাং ওদালগুড়ি কোকরাঝারত আপনার আপনার সরকার বিজেপি সরকার হিসাব আপনি বিজেপি কাম করে আছে, আপনাদের মুরব্বী দেখুন যিখিনি জায়গা বসবাস করে আপনার কর্মীর কথা চিন্তা নকরি বেলে সকল সমস্ত অধিকার সাব্যস্ত করেছে। কালি যদি আপনার যদি মাটিখানি আপনার যদি সুরক্ষিত রাজনৈতিক অসুরক্ষিতভাবে আপনার নহয়, আপনাদের বিজেপি হোক কংগ্রেসই হোক এজিপি হোক করে বিটিসিত কিবা লাভ আছে নাকি? এটাও সময় আছে, আমি আগতে আমার অধিকারখানি সাব্যস্ত করে লোক সকলকে আমি আহ্বান জানাইছো এই অবরক্ষা মঞ্চের পর যে আপনার অন্তত বিদেশিত যেতালে আমার জাতি মাতি রক্ষা আর আমার জাতীয় স্বার্থ আমার যদি ফান্ডামেন্টাল রাইট আমার এতে সংস্থাপিত হবো, তেতালে আপনার একত্রিতভাবে অন্তত আমি আমার অধিকার একত্রিতভাবে আমি আগবাড়ি আহার কারণে আহ্বান করলো।